অসক এই মুহূর্তত মই উপস্থিত আছো কলিয়াবৰ চাহবাগিচাৰ কোনাৰী শাখাৰ টপাহলা অঞ্চলত যিটো অঞ্চলত নিচেই কাষতে লাগি আছে পাহাৰ আৰু এই অঞ্চলটোতে যি চাৰিজনীয়া অচিনাক্ত বন্দুকধাৰী দল বিচৰণ কৰাৰ দৃশ্য বন্দী হৈছিল এই অঞ্চলটোৰ আশে পাশে তেওঁলোকে বিচৰণ কৰাৰ দৃশ্য বন্দী হৈছিল আৰু এই মুহূৰ্তত আমি আহি এই স্থানত উপস্থিত হৈছোঁ কিন্তু এই মুহূৰ্তত তেনে কোনো বন্দুকধাৰী বা তেনে কোনো লোক ইয়াত দেখিবলৈ পোৱা হোৱা নাই তাৰ পৰিৱৰ্তে দেখিবলৈ পোৱা গৈছে যে চাহবাগিচাৰ যিসকল শ্ৰমিক আছে সেই শ্ৰমিকসকলে ইয়াতে তেওঁলোকৰ নিত্য নৈমিত্তিক যি কাৰ্য সেই কাৰ্য ইয়াত কৰি থকা পৰিলক্ষিত হৈছে কিন্তু এটা কথা ক'ব লাগিব যে নিচেই দাঁতিতে আছে সেয়া হৈছে কামাখ্যা পাহাৰ আৰু কামাখ্যা শিলঘাট সংৰক্ষিত যি বনাঞ্চল আছে সেই বনাঞ্চল কাষতে লাগি আছে আৰু তাৰ লগতে লাগি আছে বুলি ক'ব লাগিব কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যান গতিকে কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ পৰা বিভিন্ন সময়ত এই অঞ্চললৈ গড়েই হওক বা পহু গাহৰি আদি বন্যজীৱ বিচৰণ কৰে মুক্তভাৱে ওলাই আহে আনকি কিছুদিন পূৰ্বে শিলঘাটৰ যি কামাখ্যা বনাঞ্চল আছে তাৰ আশে পাশে ঢেকীয়াপতীয়া বাঘৰ বিচৰণৰ দৃশ্যও বন্দী হৈছিল আৰু তেনে সময়ত এই চাৰিজন যি অচিনাক্ত বন্দুকধাৰী সেই বন্দুকধাৰীসকলে কিয় কেনেধৰণে ইয়াত বিচৰণ কৰিছে বা কি কাৰণত তেওঁলোকে ইয়াত বিচৰণ কৰিছে সেই কথা এতিয়াও পোহৰলৈ অহা নাই আৰু এই গোটেই ঘটনাটো সন্দৰ্ভত ইতিমধ্যে আৰক্ষী বা বন বিভাগৰ ফালৰ পৰা কোনো তদন্ত বা কোনো ধৰণৰ অনুসন্ধান এই মুহূৰ্তলৈকে চলোৱা পৰিলক্ষিত হোৱা নাই আৰু এই মুহূৰ্তলৈকে আৰক্ষী বা বন বিভাগৰ লোক কিন্তু এই স্থানত উপস্থিত হোৱা পৰিলক্ষিত হোৱা নাই তাৰ পৰিৱৰ্তে চাহবাগিচাৰ যিসকল শ্ৰমিক আছে তেওঁলোকে ইয়াত কৰ্মত ব্যস্ত হৈ থকা দেখিবলৈ পোৱা গৈছে কাষতে যিহেতু কামাখ্যা পাহাৰ আছে কামাখ্যা বনাঞ্চল আছে আৰু এই অঞ্চলটোলৈ যিহেতু সততেই এনেধৰণে বন্যজীৱ আহে গতিকে তেনে পৰিৱেশৰ মাজত এইসকল বন্দুকধাৰী চাৰিজনকৈ বন্দুকধাৰী কিহৰ কাৰণে ক'ৰ পৰা তেওঁলোকে বন্দুক লাভ কৰিলে কিয় তেওঁলোকে ইয়াত বিচৰণ কৰিছিল সেই লৈ কিন্তু ইতিমধ্যে চাঞ্চল্যৰ সৃষ্টি হৈছে আৰু ইতিমধ্যে এই গোটেই ঘটনাটো লৈ আৰক্ষী বা বন বিভাগে শীঘ্ৰে এই অঞ্চলটোত কিন্তু অভিযান চলোৱাৰো আশংকা আছে বা সম্ভাৱনা আছে এই মুহূৰ্তত মই এগৰাকী চাহ শ্ৰমিকৰ কাষলৈ আহিব বিচাৰিছোঁ আইতা ইয়াতে কোনোবা বন্দুক লৈ অহা মানুহ দেখিছিল নেকি নাই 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 দেখা নাই ইয়াতে জীৱ জন্তু আহে নেকি ইয়াতে জানো মই দেখা নাই দেখা নাই নহয়নে যিহেতু স্থানীয় লোকসকলেও দেখা নাই বুলি ইতিমধ্যে উল্লেখ কৰিছে গতিকে কোন পথে কেনেধৰণে তেওঁলোকে সোমাইছিল বা কেনি ওলাই গৈছিল সেই লৈ পেলাইও ইতিমধ্যে আচলতে চাঞ্চল্য বিৰাজ কৰিছে সেই লৈ কোনো তথ্য এই মুহূৰ্তলৈকে পোহৰলৈ অহা নাই যিহেতু গোটেই ঘটনাটোৰ সন্দৰ্ভত বন বিভাগেই হওক বা আৰক্ষীয়ে হওক কাৰো হাততে নিশ্চিতভাৱে কোনো তথ্য এই মুহূৰ্তলৈকে কিন্তু নাই যদিও নাই তথাপি তপন শইকীয়া আমি ধন্যবাদ জনাইছোঁ আৰু বাগিচাখনৰ শেহতীয়া কিছু পৰিৱেশ দেখুৱালে তপন শইকীয়াই আৰু এই যুৱকেইজনক বৰ্তমান মুহূৰ্তত তাত দেখিবলৈ পোৱা নাই গতিকে এই যুৱকেইজন কলৈ গ'ল যেনেধৰণেৰে সন্দেহ ব্যক্ত কৰা হৈছে বাঘ নতুবা গড় যিহেতু আহে এই স্থানলৈ গতিকে সেই গড় বা বাঘক নিধন কৰাৰ উদ্দেশ্যে প্ৰৱেশ কৰিছিল নেকি যুৱকৰ দলটো বাগিচাখনত আৰু পৰৱৰ্তী সময়ত আৰক্ষী তদন্ত নিশ্চয় পোহৰলৈ আহিব।